জোৰ জোৰ মলয়াই মন চুমি যায় আজি গোপন ভাষাৰে কি জানো কয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ আৰু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিবলৈ লৈছো ক্লাছ 12ৰ ইংৰাজী পাঠ্যপুথিৰ অৰ্থাৎ ফ্লেমিংগোৰ লেসন নম্বৰ 1ৰ বিষয়ে লেসনটোৰ নাম হৈছে দ্য লাষ্ট লেসন যাক অসমীয়াত কোৱা হয় মোৰ শেষ পাঠ ইতিমধ্যে এই লেসনটোৰ ফাৰ্ষ্ট পাৰ্টৰ পৰা ফৰ্থ পাৰ্টলৈকে আমি আলোচনা কৰিছো আশা কৰো তোমালোকে মোৰ পূৰ্বৰ ভিডিঅ'কেইটা চাইছা আৰু কথাখিনি ভালদৰে বুজি পাইছা আৰু যদি কোনোবাই মোৰ পূৰ্বৰ ভিডিঅ'কেইটা এতিয়াও চোৱা নাই তেন্তে ডেসক্ৰিপচনত ইয়াৰ লিংক দিয়া আছে তোমালোকে তাৰ পৰা ভিডিঅ'কেইটা চাই ল'ব পাৰিবা আৰু আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিবলৈ লৈছো এই লেসনটোৰ পাৰ্ট নম্বৰ 5ৰ বিষয়ে গতিকে আহা আমি পলম নকৰি আগবাঢ়ি যাওঁ মূল পাঠটোৰ মাজলৈ Whenever I looked up from my writing, I saw MML sitting motionless in his chair and gazing first at one thing, then at another. Whenever I looked up from my writing, যেতিয়া ফ্ৰেন্সে লিখি থকাৰ পৰা মূৰ তুলি চালে, I saw MML sitting motionless in his chair. তেতিয়া ফ্ৰেন্সে দেখা পালে যে MML নিজৰ চকীখনত লৰচৰ নোহোৱাকৈ বহি আছে and gazing first at one thing, then at another. আৰু তেওঁ কি কৰিলে তেওঁ ক্লাছৰুমত থকা প্ৰত্যেকটো বস্তুলৈ এটাৰ পাছত এটাকে লাগি চাই গ'ল as if he wanted to fix in his mind just how everything looked in the little classroom তেওঁ এনেদৰে প্ৰত্যেকটো বস্তুলৈ চাইছিল যাৰ বাবে তেওঁক দেখাত এনেকুৱা লাগিছিল যেন তেওঁ ক্লাছৰুমত থকা প্ৰত্যেকটো বস্তুৰ ছবি কি কৰিব নিজৰ মনত সজীৱ কৰি ৰাখিব fancy for 40 years he had been there in the same class with his garden outside the window and his class in front of him just like that. তেওঁ 40 বছৰ ধৰি বাহিৰৰ খিৰিকীখনৰ ওচৰত থকা বাগিচাখনকো চোৱা চিতা কৰিছে আৰু লগতে তেওঁৰ সন্মুখত থকা এই ক্লাছ কেইটাৰো কি কৰিছে তেওঁ তদাৰক কৰি আছে Only the desks and benches had been worn smooth. অৰ্থাৎ যেতিয়া নতুন বেঞ্চ ডেস্ক বনোৱা হয় তেতিয়া আমি দেখা পাওঁ যে সেই বেঞ্চ ডেস্কবোৰ ইমান মিহি হৈ নাথাকে অৰ্থাৎ খহটা হৈ থাকে কিন্তু ডেইলি তাত ছাত্ৰ-ছাত্ৰীসকল বহুতে কি হয় সেই খহটা বেঞ্চ ডেস্কবোৰো হেকত মিহি হৈ পৰে আৰু হেতুকে ইয়াত উল্লেখ কৰি কৈছে যে only the desks and benches had been worn smooth কেৱল বেঞ্চ আৰু ডেস্কবোৰহে মিহি হৈ আছে the walnut trees in the garden were taller walnut গছজোপা কি হ'ল এতিয়া ওখ হৈ গ'ল and the hope vine that he had planted himself twined about the windows to the roof and the hope vine হৈছে এজোপা লতাজাতীয় উদ্ভিদ আৰু এই লতাজাতীয় উদ্ভিদজোপা MMLে কি কৰিছিলে এটা সময়ত নিজে ৰুইছিলে আৰু এই লতাজাতীয় উদ্ভিদজোপা এতিয়া ডাঙৰ হৈ পালেহি বুলি কৈছে roof পালেহি অৰ্থাৎ মূধচ পালেহি how it must have broken his heart to leave it all poor man এতিয়া যে MMLে এই সকলোবোৰ এৰিব তেওঁৰ চিলড্ৰেন তেওঁৰ গাৰ্ডেন ডেস্ক বেঞ্চ walnut tree hope vine এই সকলোবোৰ যে এৰিব তেওঁৰ যে কিমান বেয়া লাগিব পাৰে সেই কথাষাৰ ইয়াত উল্লেখ কৰিছে poor man মানে হৈছে বেচেৰা to hear his sister moving about in the room above packing their trunks for they must leave the country next day ইয়াত কৈছে যে MMLৰ ভনীয়েকে ইতিমধ্যে কি কৰিছে তেওঁ ট্ৰাংকত সকলোবোৰ প্ৰয়োজনীয় বস্তু ভৰাই গৈছে for they must leave the country next day আৰু তেওঁলোকে কাইলৈ অৰ্থাৎ পাছদিনাখনে কি কৰিব এই দেশ এৰি যাব but he had the courage to hear every lesson to the very last ইতিমধ্যে ছাত্ৰ-ছাত্ৰীসকলে কি কৰিছিলে তেওঁলোকে নিৰ্দিষ্ট পাঠবোৰ পঢ়ি আছিল আৰু MMLে কি কৰিছিলে তেওঁ খুব ধৈৰ্য সহকাৰে সকলোৰে পঠনবোৰ শুনি গৈছিল অৰ্থাৎ একেবাৰে প্ৰথমৰ পৰা একেবাৰে শেষলৈকে সকলোৰে পঠনবোৰ শুনিছিল after the writing লিখাৰ শেষ হোৱাৰ পাছত we had a lesson in history ফ্ৰেন্সহঁতৰ কিহৰ ক্লাছ আছিলে এটা হিষ্ট্ৰী ক্লাছ আছিলে বুৰঞ্জীৰ এটা ক্লাছ আছিল and then the baby chanted their ba be bi bu bu আৰু সেই সময়তে ক্লাছৰুমৰ একেবাৰে শেষৰ ফালে বহা কেইটামান শিশুৱে কি কৰিলে কলকলাবলৈ আৰম্ভ কৰিলে সিহঁতি কলকলাওতে কেনে ধৰণৰ শব্দ উচ্চাৰণ কৰিছে বা বে বি বু বু এনে ধৰণৰ কিছুমান শব্দ উচ্চাৰণ কৰিছে down there at the back of the room old Hauser had put on his spectacles and holding his primer in both hands spelled the letters with them down there at the back of the room classroomটোৰ একেবাৰে শেষৰ ফালে old Hauser had put on his spectacles old Hauser জনে কি কৰিলে গাঁৱৰ মুখিয়ালজনে কি কৰিলে তেওঁৰ চশমাযোৰ
পিন্ধি ল'লে holding his primer in both hands আৰু তেওঁ কুঁহিপাতখন কি কৰিলে দুইখন হাতেৰে ধৰি ল'লে spell the letters with them আৰু কুঁহিপাতখনত থকা শব্দকেইটা তেওঁ কি কৰিলে উচ্চাৰণ কৰিলে you could see that he too was crying ইয়াত কৈছে যে সেই সময়ত old houser জনে কি কৰি আছিল কান্দি আছিল his voice trembled with emotion তেওঁৰ মাতটো খুব কপি আছিল তেওঁৰ কণ্ঠটো খুব কপি আছিল and it was so funny to hear him that we all wanted to laugh and cry আৰু এই পৰিস্থিতিটো এই মুহূৰ্তটো কি হৈছিল ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে অলপ ফানি টাইপৰ হৈছিল অলপ হাঁহি উঠাৰ ধৰণৰ হৈছিল কাৰণ এফালে তেওঁ কুঁহিপাতখনৰ শব্দকেইটা পঢ়িছে আনফালে তেওঁ কান্দিছে আৰু তেওঁৰ লগতে মাতটো কপি কপি আহিছিল সেই সময়ত ছাত্ৰ-ছাত্ৰীসকলে হাঁহিবও পৰা নাই কান্দিবও পৰা নাই এনেধৰণৰ এটা অৱস্থাৰ সন্মুখীন হৈছিল how well I remember it that last lesson লেখকে কৈছে যে আজিৰ এই পাঠটো মই কেতিয়াও পাহৰি নাযাওঁ এয়া হৈছে আমাৰ শেষৰটো পাঠ All at once the church clock struck 12 সেই সময়তে চাৰ্চৰ ঘড়ীটোত 12 বজাৰ সংকেত দিলে then the angelus তাৰ পাছত এঞ্জেলাছক স্মৰণ কৰা হ'ল অৰ্থাৎ এঞ্জেলাছ মানে হৈছে messenger of god ভগৱানৰ বাৰ্তাবাহক At the same moment, the trumpets of the Prussians returning from drill sounded under our windows. At the same moment, আৰু সেই একে সময়তে the trumpets of the Prussians returning from drill sounded under our windows. Prussian সৈন্যসকলে ড্ৰিল কৰি ঘূৰি আহোঁতে তেওঁলোকে বজাই অহা ট্ৰাম্পেটৰ শব্দও খিৰিকীখনেদি শুনা পোৱা গ'ল. MML stood up very pale in his chair. সেই সাউণ্ডটো শুনাৰ লগে লগে MML কি কৰিলে তেওঁ চকীখনৰ পৰা খুব উদাস মনেৰে থিয় হ'ল I never saw him look so tall আৰু এতিয়া ফ্ৰেন্ডছে উল্লেখ কৰিছে যে আগতে মই MMLক কেতিয়াও ইমান ওখ দেখা নাছিলোঁ অৰ্থাৎ ফ্ৰেন্ডছে ইমানেই মানে ক্লাছত মন নিদিয়ে যে পাঠ্যপুথিৰ ভিতৰত কি আছে সেই কথাটোতো বাদেই আনকি MML দেখাত কেনেকুৱা সেইটো আজিলৈকে সি লক্ষ্য কৰা নাই My friends, said he, but something shocked him. He couldn't go on. সেই চিঞৰ বাখৰটো শুনাৰ পাছত নিজৰ চকীৰ পৰা খাৰা হৈ MMLে কি কৰিব বিচাৰিছিল ক্লাছৰুমত উপস্থিত থকা সকলোকে উদ্দেশ্য কৰি কিবা এষাৰ ক'ব বিচাৰিছিল কিন্তু তেওঁ মোৰ বন্ধুসকল মই এনেদৰে আৰম্ভ কৰোঁতে কথাষাৰ কি হ'ল সিমানতে অন্ত পৰি গ'ল অৰ্থাৎ তেওঁ আৰু কথাষাৰ আগবঢ়াব নোৱাৰিলে তেওঁৰ এনেকুৱা লাগিল যেন তেওঁৰ ডিঙিত কিবা এটাই হেঁচি ধৰিছে তেওঁৰ কি কাৰণে এনেকুৱা হ'ল কাৰণ সেই সময়ত তেওঁৰ যথেষ্ট দুখ লাগিছিল আৰু সেই হুকটোৱে তেওঁৰ কি কৰিলে অন্তৰখনত খুন্দা মাৰি ধৰিলে then he turned to the blackboard and took a piece of chalk তাৰ পাছত MMLে ব্লেকবোৰ্ডখনৰ ওচৰলৈ গ'ল আৰু এটুকুৰা চক ল'লে and bearing on with all his might he wrote as large as he could আৰু সেই চক টুকুৰা লৈ সি ব্লেকবোৰ্ডত লিখিলে যে vive la France ইয়াৰ অৰ্থ হৈছে যে ফ্ৰান্স দীৰ্ঘজীৱী হওক Then he stopped and leaned his head against a wall. লিখা শেষৰ পাছত তেওঁ কি কৰিলে নিজৰ মূৰটো ৱালৰ ফালে অলপ হাওলাই দিলে and without a word আৰু একো শব্দ নোকোৱাকৈ he made a gesture to us with his hand. তেওঁৰ হাতখনেৰে আমাক কি কৰিলে এটা ইংগিত দিলে School is dismissed. You may go. স্কুল শেষ হ'ল তোমালোক যাব পাৰা অৰ্থাৎ সেই সময়ত তেওঁৰ ইমানেই দুখ লাগিছিল যে তেওঁ এই কথাষাৰ ক'বলৈ অৰ্থাৎ এই স্কুল ইজ ডিছমিছড ইউ মে গো এই লাইনটো ক'বলৈ তেওঁ কি হ'ল শক্তি নোহোৱা হৈ গ'ল তেওঁৰ ইমানেই হুকে খুন্দা মাৰি ধৰিলে যে তেওঁৰ একো এটা শব্দ মুখৰ পৰা বাহিৰলৈ ওলাই নাহিল আৰু শেষত তেওঁ সকলোকে এনেদৰে কৈ ক্লাছৰুমৰ পৰাও বিদায় ল'লে গতিকে এই পাঠটো ইয়াতে অন্ত পৰিছে আশা কৰোঁ তোমালোকে পাঠটো ভালদৰে বুজি পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ